ডিব্ৰুগড় চহৰতো আমি দেখিছোঁ যে বাছৰ অবৈধ আস্থান, কিছুমান অবৈধ বাছ পাৰ্কিং বা বিভিন্ন পাৰ্কিং সৃষ্টি কৰি তাৰ পৰা বিভিন্ন ধৰণৰ ধন সংগ্ৰহ কৰা কথা ইতিমধ্যে তথ্য পোহৰলৈ আহিছে। মানুহৰ অসুবিধা নহ'বৰ কাৰণে আমি এটা কৈছিলোঁ যে আহি গাড়ীখন এক মিনিটৰ কাৰণে ৰখাব আৰু গুচি যাব, কিন্তু সেইটো কনভাৰ্ট হৈ এটা ষ্টপ মানে বাছ ষ্টেণ্ডলৈ কনভাৰ্ট হ'ল। পাৰ্কিং মানে গাড়ী নমাব আৰু পাৰ্কিং বুলি নহয়, তাত গাড়ী ৰাখিব, পেচেঞ্জাৰ নামি পঠিয়াব, তেনেকৈ কথাটো ৰাস্তাৰ মাজত উঠা আৰু এইবোৰ ইতিমধ্যে ডিব্ৰুগড় চহৰ বা ইয়াৰ বিভিন্ন প্ৰান্তত সৰব চৰ্চা হৈছে। এগৰাকী কাকতি উপাধিধাৰী এগৰাকী ব্যক্তি ইয়াৰ লগত জড়িত আৰু গোটেই প্ৰক্ৰিয়াটো ৰাজনৈতিক মদতপুষ্ট বা ৰাজনৈতিক আশীষধন্য আৰু ৰাজনৈতিকভাৱে সমগ্ৰ বিষয়টো তেওঁলোকে এনেকৈয়ে ধন সংগ্ৰহ কৰে। ধন সংগ্ৰহ কৰি তেওঁলোকে এই অবৈধ বাছ পাৰ্কিং বা বিভিন্ন পাৰ্কিংবোৰ চলোৱা আমি দেখিবলৈ পাইছোঁ। এনেকুৱা ধৰণৰ যিটো অসাধু চক্ৰ বা এনেকুৱা ধৰণৰ যিবোৰ কাম কাজ চলি আছে, চৰকাৰে যি সময়ত তেওঁলোকে দুৰ্নীতিমুক্ত অসমৰ কথা কয়, চিণ্ডিকেটমুক্ত কমিছনমুক্ত অসমৰ কথা কয়, সেই সময়ত এনেকৈ অবৈধ গাড়ী পাৰ্কিঙৰ যোগেদি হাজাৰ হাজাৰ লাখ লাখ টকা দিনে সংগ্ৰহ কৰি তেওঁলোকে গোটেই এটা অবৈধ ব্যৱস্থাপনা এটা তেওঁলোকে গঢ়ি তুলিছে, তৈয়াৰ কৰিছে। ইয়াৰ বিৰোধিতা কৰিছোঁ, এইটো অনতিবিলম্বে এনেকুৱা ধৰণৰ কাম কাজবোৰ বন্ধ হ'ব। মানুহৰ অসুবিধা নহ'বৰ কাৰণে আমি এটা কৈছিলোঁ যে আহি গাড়ীখন এক মিনিটৰ কাৰণে ৰখাব আৰু গুচি যাব, কিন্তু সেইটো কনভাৰ্ট হৈ এটা ষ্টপ মানে বাছ ষ্টেণ্ডলৈ কনভাৰ্ট হ'ল। এইটো কথা মিউনিচিপেলিটিৰ পৰা গোটেই কথাটো কৰা হৈছে, বহুতবাৰ ৰিভাইজো কৰা হৈছে, বহুতবাৰ কোৱা হৈছে আৰু এইটো হ'ব নালাগে। য'ত 10 টকা 20 টকা পি টু বা পইচা তাত ভেণ্ডিং ছিষ্টেমত আছিলে, কিন্তু এইটো শুনিছোঁ যে বহুত বহুত টকা ইয়াত উঠা নধৰা হয়, এইটো এটা দুৰ্ভাগ্যজনক কথা। মই এটা কথা ঠিক যে ৰাস্তাৰ মাজত আহি গাড়ী ৰখাই থ'লে এটাইতকৈ যদি মই বেছিকৈ আইনগতভাৱে তেওঁলোকক কথা কোৱা মানুহৰ বিজন হ'ল, সেইটো মই সদায় তেওঁলোকক ৰাস্তাৰ পদূলিত সদায় কওঁ যে গাড়ীখন তাত নলগাবি, ছাইডত কৰি লগাবলৈ। মই সেইটো কথা কওঁ যে ছাইডত লগাই পেলাই পেচেঞ্জাৰ দুটা উঠালে গুচি গ'ল, কিন্তু ঘণ্টা ঘণ্টা যদি তাত 6খন 7খন গাড়ী ৰৈ থাকে, সেইটো আনফৰ্চুনেট। সেইটো বিষয় লৈ পেলাই আমি আগন্তুক দিনত এইটো বিষয় লৈ আমিও পাতিম, যদি কিবা কৰিবলগীয়া আছে ডি চিৰ লগতো পাতিম। আৰু সেই গোটেইখিনি কথাই কৈছোঁ, নেক্সট এই গোটেই কথাটো ক্ৰিয়া প্ৰতিক্ৰিয়া চাই আগন্তুক দিনৰ ইয়াৰ ব্যৱস্থা হাতত ল'ব। দেখিছোঁ যে এনেকৈ অবৈধ ধন সংগ্ৰহ, চিণ্ডিকেট ৰাজ আৰু চাৰিওফালে কলা বজাৰৰ এতিয়া আমি দপদপনি দেখিবলৈ পাইছোঁ।